So hi friends, আজি মই ক'ব ওলাইছোঁ আপোনাৰ সকলো এন্ড্ৰইড মোডত থাকে select to speak বুলি এটা অপচন সো এইটো কিহৰ কাৰণে ইউজ কৰা যায় এইটো কি হয় তাকে মই ক'ব ওলাইছোঁ যোনে জানে বন্ধুসকলে সো ভাল কথা যোনে নাজানে সো তেওঁলোকৰ বাবে প্ৰথম আপোনাৰ সেটিংত যাব সেটিংত যোৱাৰ পিছত আপোনালোকৰ সকলো বেলেগ বেলেগ থাকে অলপ সেটিংছটো কিন্তু প্ৰায় একেই হয় তাৰপিছত এডিশনাল সেটিংত যাব যোৱাৰ পিছত আপোনালোকৰ তাৰপিছত যাব এক্সেসিবিলিটিত যাব এক্সেসিবিলিটি যোৱাৰ পিছত আপোনালোকৰ সেকেন্ড অপচন যাব select to speak এটো মোৰ টাৰ্ন অন হৈ আছে যেহেতু এখানে এটা মানুহৰ ছবি এটা তলপিনে আছে দেখা পাইছে নিশ্চয় এটো অফ কৰি অফ থাকিব সো এটো অন কৰি দিব অন কৰাৰ পিছত কিছুমানৰ ধৰ ইয়াতে এটা ছবি আহি কিনি জায়গা এটা কিন্তু মোৰ এনেকৈ আহিছে সো এটো যদি আপোনালোকে যদি এই ছবিটো যদি আপোনালোকে এবাৰ ক্লিক কৰে আৰু যিখিনি চাই আপুনি সিলেক্ট কৰে সো এটো ক'ব আপুনি এবাৰ শুনিব সো মই এখিনি সিলেক্ট ধৰি মই টানি দিছো When select to speak is on, you can tap specific items on your screen to hear them read aloud. Slow koro pare, First tap the icon. Then you can tap a specific item like text or an image. Drag your finger across the screen to select multiple. So আপোনালোকে যে WhatsApp-ত যদি আপুনি মেছেজ বিলাকো যদি শুনিব বিচাৰে হেতু শুনিব পাৰে তাৰ কাৰণে WhatsApp-ত যাও আৰু মোৰ WhatsApp যেটো অন হৈ আছে তাৰ আকৌ এবাৰ ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপুনি সিলেক্ট কৰিব Tumiahi pale font Koriba 12:40 p.m. Wa font Korab Pora Nairoba 12:40 p.m. More font to charge Nohoi 12:41 p.m. সো প্লিজ এনেকৈ আপোনালোকে এটো সিস্টেমৰ আপুনি ইউজ কৰিব পাৰে ধন্যবাদ বন্ধুসকল ভিডিওটো সবে আপোনাৰ মূল্যৱান সময়খিনি দিয়াবে আৰু এবাৰ সেটিংত যাই এটো অন কৰি চাব কেনেকুৱা লাগে এবাৰ ট্ৰাই কৰি চাব ধন্যবাদ